হাই বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে, ভালে কুশলে আছে, আৰু সকলোৱে ভালে কুশলে থাকক। আৰু মই বৰ্তমান মানে মোটামুটি ভালে আছোঁ। আৰু এতিয়া আপোনাৰ দেখাবলৈ চেষ্টা কৰিম যে আমাৰ পিছফালে মানে একদম মানে বানপানী আহিছে, মানে পানী আহিছে ওচৰতে আমাৰ ঘৰৰ পিছফালে। আৰু এতিয়া মানে অসমখনৰ পুৰা বেয়া লগা অৱস্থা। সকলোৱে মানে এটাই প্ৰাৰ্থনা কৰক যাতে বানপানী সোনকালে মানে গুচি যায় আৰু সকলো যাতে ভাল হয়। মানে আপোনালোকেতো চাইছে ডিমা হাছাও, হাফলং, এইবোৰতো বহুত মানে বানপানী আৰু পাহাৰৰ পানীবোৰ মানে নামি আহিছে, পাহাৰৰ মানে পাহাৰ চাহাৰ খহি আহিছে, সেইবোৰতো দৃশ্য আপোনালোকে চাইছেই ন। চ' সেইবোৰৰ ক্লিপ মোৰ ভিডিঅ'ত লগাই দিম। আপোনালোকে যদি যিসকলে চোৱা নাই তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ ক্লিপত চাব পাৰিব। চ' ক্লিপটো চাই লওক আপোনালোকে কিমান বেয়া পৰিস্থিতি অসমত সৃষ্টি হৈ আছে। আৰু এতিয়াতো সূৰ্যৰ মানে কোনো নাম গন্ধই নাই, মানে কেইদিনৰ পৰা ৰ'দ চৰটো একো ওলাই নাই। আৰু সেই ৰ'দ দেৱতা আলি চিঙি ৰ'দ দিয়া, আৰু যদি পানী চানি যদি শুকাই যায়, আৰু কেইদিনৰ পৰা মানে বৰষুণ পৰিব বোলে। এতিয়াও চব বৰষুণ পৰি আছে। আৰু মই আহিলোঁ ঘৰৰ পিছফালে, আমাৰ যিসকলে মানে কৃষকসকলে মানে খেতি চেতি কৰিছিল, ধান খেতি একদম মই এটা আগৰ পিছত দেখাইছিলোঁ যে কেতিয়াবা এটা ভিডিঅ'ত মানে ধান খেতিৰ ভিডিঅ' দেখাইছিলোঁ কিমান ধুনীয়া ধান হৈছিল। আৰু এতিয়া মানে চক এইবোৰ আমাৰ পিছফালে হয়, এইবোৰ ধান চান ডুব গৈ একদম চেচ কৃষকৰ মানে একদম বেয়া লগা অৱস্থা। কি ক'ম, মানে চাই কিনে বহুত বেয়া লাগি আছে। মানে ইমান কষ্ট কৰি ধান ৰুইছিল আৰু ইমান দিন ৰাতি কষ্ট কৰি ধান চান ৰুইছিল, চাগৰ পানী চানি আহি গৈছে, এইবোৰ চাওক ধান চান ডুবি গৈছে এইবোৰ, আৰু ইমান কষ্ট কৰি মানে ধান ৰুইছিল। চ' কি ক'ম আৰু আপোনালোকক। আৰু বহুত জেগাতে মানে দলং চলং ভাঙি গৈছে, অসমত ইমান বেয়া পৰিস্থিতি হৈ আছে। আৰু চবে মানে প্ৰাৰ্থনা কৰক যাতে মানে সোনকালে মানে এই পানী চানি শুকাই যায় আৰু আগৰ দৰে পৰিস্থিতি হয়। আৰু বানপানীৰ কাৰণেওতো এই চেছৰ মানে যিবোৰ মানে ফাৰ্ষ্ট ইয়াৰ এক্সাম দি আছিল সেইবোৰতো মানে এক্সামৰ পিছত দিয়া হ'ল। আমাৰ এতিয়া বেছি প্ৰব্লেম নাছিল, কিন্তু আমাৰ এতিয়া এক্সামটো পাতিব পাৰিল হয়। কিন্তু ডিমা হাছাও যিবোৰ মানে একদম বেয়া পৰিস্থিতি হৈ আছে, সেইটোৰ কাৰণে মানে এক্সামবোৰ পিছিয়া হ'ল। অসম চৰকাৰে এইটো ভাল কৰিছে, তাহাঁতো এক্সামটো দিব লাগিব ন, সেইকাৰণে তাহাঁতৰ কাৰণে আমাৰো পিছ পৰি হ'ল। আৰু আপোনালোকো প্ৰাৰ্থনা কৰক যাতে মানে একদম আগৰ দৰে পূৰা ঠিক হৈ যায়। চ' ভিডিঅ' এইখিনি আছিল, আৰু ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ কৰি দিব। আৰু লগ পাম আৰু এটা নতুন ভিডিঅ'লৈ আৰু এটা নতুন কণ্টেণ্ট লৈ। চ' টাটা, বাই বাই, জয় অসম। আৰু এতিয়া ঘৰত চাওঁ বহুত ভোক লাগিছে। চ' ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। চ' টাটা, বাই বাই।